নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থবৰা আৰু আজিৰ ডি প্ৰাইম শোলৈ সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক কালিলৈ দেশৰ বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰিব বাজেট 2022-2023 দাখিল কৰিব সংসদৰ মজিয়াত দেশৰ বিত্তমন্ত্ৰী গৰাকীয়ে দ্বিতীয়বাৰৰ বাবে পেপাৰলেছ কাগজবিহীন বাজেট সংসদৰ মজিয়াত দাখিল কৰিব বাজেটখন হৈছে প্ৰিয় দৰ্শক কেন্দ্ৰীয় চৰকাৰৰ অনাগত যি বিত্তীয় বৰ্ষ 2022 আৰু 2023 বিত্তীয় বৰ্ষৰ যি আয় অনুপাতে ব্যয়ৰ যি খতিয়ান যি পৰিকল্পনা সেই পৰিকল্পনাৰ এক খসৰা সচৰাচৰ দেখা যায় বাজেটখনৰ প্ৰতি সাধাৰণ জনতাই এক অনীহা প্ৰকাশ কৰে বা বহুতৰ বাজেটখন বোধগম্য নহয় কিন্তু তাৰ পৰিৱৰ্তে এই বাজেটখনে কেন্দ্ৰীয় বাজেটখনে সকলো লোককে স্পৰ্শ কৰিব গতিকে আজি আমাৰ এই বিশেষ অনুষ্ঠান বাজেটৰ প্ৰাকখণ্ডি আমাৰ বিশেষ অনুষ্ঠানৰ উদ্দেশ্য হৈছে এই বাজেটখন সৰলভাৱে ব্যাখ্যা কৰা আৰু এই আলোচনাৰ কাৰণে আমি নিমন্ত্ৰণ কৰি আনিছো বহুকেইজন অতিথিক বহুকেইজন অৰ্থনীতিবিদ আৰু বহুকেইজন বিজ্ঞ ব্যক্তি এক্সপাৰ্টক আমাৰ সৈতে ষ্টুডিঅ'ত সংযুক্ত হৈ আছে ডক্টৰ নিহাৰ ৰঞ্জন কলিতা অৰ্থনীতিবিদ বিতুপন মজুমদাৰ বজাৰ বিশ্লেষক আমাৰ সৈতে সংযুক্ত ষ্টুডিঅ'ত উপস্থিত আছে অভিজিত দেৱ জ্যেষ্ঠ সাংবাদিক আৰু আমাৰ সৈতে জুমৰ জৰিয়তে দিল্লীৰ পৰা সংযুক্ত হৈ আছে জ্যেষ্ঠ সাংবাদিক গৌৰৱ চৌধুৰী মই পুনে গৌৰৱ চৌধুৰী আপোনাৰ ওচৰলৈ যাব বিচাৰিম ইতিমধ্যে মই ব্যাখ্যা কৰিলো আমাৰ যি আলোচনাৰ উদ্দেশ্য সচৰাচৰ এই আজিৰ পৰিস্থিতিতে কোভিড-19 সৃষ্টি কৰা এক জটিল পৰিস্থিতিত দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট কালিলৈ দাখিল কৰিব বাজেট পাঠ কৰিব কোভিড সৃষ্ট পৰিস্থিতিৰ কাৰণে বহুকেইটা সমস্যাৰ উদ্ভৱ হৈছে নিবনুৱা সমস্যা দেখা দিছে অৰ্থনীতি জুৰুলা হৈ পৰিছে মূল্যৰ বৃদ্ধিৰ কথা ক'বই নালাগে গতিকে বিত্তমন্ত্ৰী গৰাকীৰ হাতত বহুকেইটা প্ৰত্যাহ্বান আহিছে পোনপ্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম দেশৰ অৰ্থনীতিৰ বিষয়ে আজিৰ পৰিস্থিতিত দেশৰ অৰ্থনীতি কেনেকুৱা আৰু তাৰ সমান্তৰালকৈ দ্বিতীয়টো প্ৰশ্ন হৈছে মই যিদৰে কৈছিলোঁ বাজেটখন হৈছে দেশৰ কেন্দ্ৰীয় চৰকাৰৰ আয়ৰ অনুপাতে ব্যয়ৰ খতিয়ান গতিকে আয় ক'ত কিমান ব্যয় ক'ত কিমান কেন্দ্ৰীয় চৰকাৰৰ থাকে বা আছিল সেই বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিম গৌৰৱ চৌধুৰী ধন্যবাদ পাৰ্থ দুটা কথা প্ৰথম কথাটো হৈছে এই বাজেটখন পৰিৱেশ হ'ব এনে এটা সময়ত যিটো যোৱা বছৰৰ লগত যদি তুমি তুলনা কৰা আপুনি যদি তুলনা কৰে এটা বিশেষ পাৰ্থক্য আছে এই বাজেটখন পৰিৱেশ হ'ব উত্তৰ প্ৰদেশৰ ইলেকশ্যনৰ 10 দিন পূৰ্বে সেইটো এটা বিৰাট গুৰুত্বপূৰ্ণ কথা আৰু সেইটো বিষয়ে এইটো কাৰণে গুৰুত্বপূৰ্ণ ফাইনেন্স মিনিষ্টাৰ উইল নট বি presenting anything that is going to rile the voters or primacy importance could be important a budget to jitu joa bosor nasil duta birat dangor similarity ase a bosor budget or joa bosor budget or dui khon budget covid-19 pandemic or bitor aise right after the wave third wave bortoman soli ase india omicron wave although it is waning joa bosor budget aise when the economy was rising এইবাৰৰ বাজেটটো আহিছে when the economy is looking at probably uncertain prospects তাৰে দুটা আজি যদি ইকনমিক সাৰ্ভেখন যায় যদি আপুনি আৰ্থিক সমীক্ষা যিখন পৰিৱেশ কৰিলে বিত্তমন্ত্ৰীৰ সংসদত এখনত যদি চাই the prospects the prognosis is guarded it is not cheerful economic survey was expected যে 10% of the double digit growth projection দিব বুলি economic survey double digit growth projection নিদিলে the growth projection for 22-23 has been pegged at 8 to 8.5%. In fact, IMF also come growth projection economic survey this. Our economic survey is an publication which is considered to be the official report card of the economy. So the government of view to says the economy will probably grow only at 8 to 8.5%, which is not a very good, which is not a cheerful prognosis. That is point number one. Point number two, এইখন বাজেটত এটা বিৰাট এটা বিশেষত্ব আপুনি পাব নৱেম্বৰৰ 19 তাৰিখে প্ৰধানমন্ত্ৰীয়ে তিনিখন কন্ট্ৰভাৰ্চিয়েল ফাৰ্ম ল ৰোল বেক কৰিছিল আৰু এই বাজেটটো হৈ আছে 10 দিন পূৰ্বে য'ত উত্তৰ প্ৰদেশৰ পঞ্জাৱত ইলেকশ্যন হ'ব যাৰ পৰা কৃষকসকলে এজ এ সুইপিং প্ৰটেষ্ট ফ্ৰম পঞ্জাৱ এণ্ড উত্তৰ প্ৰদেশ সেইকাৰণে এই বাজেটত আপুনি বিশেষ এটা প্ৰাইমেচি দেখিব এগ্ৰিকালচাৰ ছেক্টৰৰ ওপৰত laws বিষয়ে মোৰ মতেৰে finance minister will skip mentioning anything about the controversial laws কিন্তু data artificial intelligence startups in agriculture and blockchain জাতীয় আৰু drone জাতীয় টেকনলজিৰ বিষয়ে বহুতখিনি measures আৰু programs বিত্তমন্ত্ৰী announce কৰিব বুলি আশা কৰা হৈছে
পাৰ্থ হয় হয় গৌৰৱ চৌধুৰী আপুনি এটা দিলে ক্ৰিপ্টোকাৰেন্সিৰ ক্ষেত্ৰতো কিছু ক্লেৰিটি আহিব বুলি মই আজি বাতৰি কাকতত পঢ়িবলৈ পাইছিলোঁ মই অভিজিত দেৱ আপোনাৰ ওচৰলৈ যাব বিচাৰিম ইতিমধ্যে গৌৰৱ চৌধুৰী এটা আভাস দিবলৈ চেষ্টা কৰিলে ইকনমিক সাৰ্ভে 2022 কথা ক'লে মই পুনৰ আপোনাৰ পৰা জানিব বিচাৰিম প্ৰাইভেট কনজাম্পচন আজি প্ৰাইভেট কনজাম্পচন কিমান হৈছে আজি ইকনমিক সাৰ্ভেত আহিছে এটা যিখন ছবি দেখুওৱা হৈছে বৰ আশাব্যঞ্জক ছবিখন নহয় যদিও গভৰ্ণমেণ্ট কনজাম্পচন অলপ বেছি মোৰ পুনৰ প্ৰশ্নটো সেইটোৱে আজিৰ যি এক বিশেষ পৰিস্থিতিত কোভিড সৃষ্ট এক পৰিস্থিতিত বাজেট দাখিল হ'ব কালিলৈ মই কোৱা নাই এনে পৰিস্থিতি আগতেও হোৱা নাই তেনে পৰিস্থিতি দেশে আগতেও ফেচ কৰিছিলে গতিকে আপোনাৰ পৰা জানিব বিচাৰিম বাজেটখনৰ বিষয়ে যোৱাৰ আগতে আপোনাৰ পৰা জানিব বিচাৰিম বৰ্তমান দেশৰ অৰ্থনীতি কি অৱস্থাত আছে আৰু কোভিডে কালিৰ যিখন অতি প্ৰত্যাশিত বাজেটে এই পৰিস্থিতিৰ পৰা দেশক উদ্ধাৰ কৰিব পাৰিব বুলি আপুনি ভাবেনে আপুনি দেখক এই যে আজিৰ যে ইকনমিক সাৰ্ভেটো আহিলে ইকনমিক সাৰ্ভেত যেটো ৰিফ্লেকশন হৈছে ইয়েস ডাবল ডিজিট গ্ৰোথত পাওয়া নাই দেয়ার ওয়াজ এ প্ৰজেকশন দ্যাট ইন্ডিয়া উইল ৰিচ ডাবল ডিজিট গ্ৰোথ 11% এটো হোৱা নাই IMF আৰু ওয়ার্ল্ড ব্যাংক IMF যেটো এস্টিমেট আছিল ইটস ইজ নিয়ার বাই দ্যাট 8.5% IMF also was nearby that IMF বা ওয়ার্ল্ড ব্যাংকৰ তো ইমান আমূল পৰিৱৰ্তন কিছু মানে তাত there is not a significant change compared to last year এটা মই দেখিছো there is a silver lining in this budget এটা হ'ব যে গভর্নমেন্ট স্পেন্ডিং will increase actually আমি আগত যেটো ভাবিছিলো this budget will be a booster budget for covid pandemic এ যেটো ইকোনমিক লস কৰিছে to regain that it's a booster budget হ'ব so it looks like আপোনাৰ যেতিয়া if you take election into perspective अपने यूपी या 5 states election हुई है there may be some populist measure but it will be I think it will be a realistic budget etia माने the projection in economic survey shows the realistic projections realistic যেটো projection আছে এটো দেখাই আছে স্পেশালি মোৰ লাগে health care farm sector expenditure will be doubled in the sense আপুনি যদি last year দেখে health sector there was a 73% increase in spending government spending এইবারও I think that will continue জি ধৰণৰ পৰিস্থিতি হৈছে হেলথ কেয়াৰ সে কিছু চৰকাৰৰ তেনেকুৱা প্ৰাইভেট পাব্লিক স্পেন্ডিং লাগিব আৰু কিছু ইনসেন্টিভৰ সাগৈ প্ৰয়োজন হ'ব বৰ্তমানৰ পৰিস্থিতি নহয় জানো আৰু এটা ইকনমিক সাৰ্ভে has specially pointed out that Indian economy will come out of this grip based on 3 factors it is all vaccine program coverage expanding vaccine program coverage the first sector is that secondly increasing capital expenditure apuna jetia increase hobo government assets will be built and third is I think there will be a huge boost in the manufacturing sector boost hile that will have an immediate effect on the employment generation on the lower pyramid of economic graph so ei tinita sectorot I see there will be a lot of thrust on the budget and we are aru apuni agor je opinion maker he said that government or pet projects je bilak startup ba drone loyete there will be a significant investment on this or if you talk about rural sector more lage MGNR er jetu allocation asil amneraga tat baribo because there are a lot of migrant workers who have returned to the reverse state. migration so they are also looking for an employment so tato thakibo and I think it will be a very realistic budget yes election will have an impact ar moi jetu bhabu farm sector you can expect something very big agricultural sector kiba dangor ghoshona hobo par ma bitumam mojumdar amar apunar osole jabo bicharim apuni kenedore mulyan koribo ba mulyankon koribo প্ৰথম কথাটো ইকনমিক সাৰ্ভে দেশৰ অৰ্থনীতি আৰু অহাকালি আপোনাক কওঁ দেশৰ অৰ্থনীতি যদি কোনোবাই কৈ আছে ইকনমিকৰ টেনচন আছে একচুয়ালি মোৰ টেনচন নাই কেলে নাই কাৰণ আপোনাৰ যোনটো ইকনমিক স্লোডাউন হৈছিল 2017 GST আৰু ডিমনিটাইজেশ্যনৰ পিছত ইকনমিক ৰিকভাৰী আৰম্ভ কৰিছিল 2019 ত আৰম্ভ হৈছিল তাৰ পিছত আহিল আপোনাৰ কোভিড আৰু তাৰ পিছত দিছিল লাহে লাহে কোভিডৰ কাৰণে ইকনমিক স্লোডাউন আৰম্ভ হৈ গ'ল কিন্তু এতিয়া যদি হাই ফ্ৰিকুৱেন্সি ইন্ডিকেটৰবিলাক গুটেখিনি আমি চাওঁ excluding eta part যোনটো আপনি ডোমেস্টিক কনজাম্পশন এক্সপেন্ডিচাৰ ইজ মোর অফ এ সাইকোলজিক্যাল এতিয়া কিন্তু আপনি যিমানখিনি ইন্ডিকেটৰ চাও মই ইন্ডিকেটৰ যদি চাও গুটেখিনি রিসেন্টলি সার্ভিসেস PMI লাস্ট আগষ্টৰ পৰা যদি ৰিডিং কৰে above 50 মানে সার্ভিস সেক্টৰ above 50 ৰিডিং মিন এক্সপান্ডিং ম্যানুফ্যাকচারিং যোনটো মার্কেটৰ ম্যানুফ্যাকচারিং PMI ইনডেক্স above ৰিডিং 50 এমপ্লয়মেন্ট সিচুৱেশন ইনইকুয়ালিটিজ জেনাৰেলি যেতিয়া যিকোনো ধৰণৰ এটা পেন্ডেমিক হ'ব বা যেনেকুৱা ৰিসেশনো হয় ইনইকুয়ালিটিজ বাঢ়ে দ্যাটস এ ফ্যাক্ট
আৰু ওভাৰঅল যদি আমি সিনাৰিও চাওঁ মোৰ যিখিনি সিনাৰিও দেখি আছো ইকনমিক গ্ৰোথ হেজ বিন পিকিং আপ আৰু এটা প্ৰি পেণ্ডেমিক যোনটো লেভেলৰ আহি পাই গ'ল ইণ্ডিয়ান ৰিয়েল জিডিপি গ্ৰোথ আপোনাৰ ৰিয়েল জিডিপি হয় এতিয়া 1,47,000 কোটি টকা আৰু নমিনেল জিডিপি গ্ৰো হৈছে নমিনেল জিডিপি গ্ৰো হ'লেও কিন্তু মেটাৰ নকৰে ৰিয়েল জিডিপি প্ৰি পেণ্ডেমিক লেভেল আহি পাই গ'ল আৰু 8.59% গ্ৰোথ ইজ সলিড নাম্বাৰ না বুলি কওঁ কেলে কাৰণ আপুনি এবাৰ 10-12% গ্ৰো কথা পাতিব নালাগে ডাবল ডিজিট পাতিব নালাগে কাৰণ আপোনাৰ বেছ লেভেল চেঞ্জ হৈ গ'ল এতিয়া কাৰণ আপুনি যেতিয়া প্ৰি কোভিডৰ লেভেল আছে আপোনাৰ বেছটো বহুত লো হৈ যায় আপুনি ইয়াৰ টু ইয়াৰ যেতিয়া কম্পেৰিজন কৰিব আপোনাৰ প্ৰি কোভিড লেভেলটো বহুত ড্ৰপ হৈছিলে তাৰ লগত যদি কম্পেৰিজন কৰে তাৰ লগত 15-24% গ্ৰোথটো নট বেছি ডাঙৰ নহয় কিন্তু এতিয়া 8.5-9% যদি ইকনমি গ্ৰো কৰিব পাৰে বহুত ভাল কথা আৰু যিখিনি বস্তু গোটেই দেশত চেঞ্জ হৈছে একচুৱেলি মই কোভিডৰ কাৰণে দেশত ভাল হৈছে বুলি কওঁ কিছুমান ক্ষেত্ৰত ইকনমিক পাৰ্সপেক্টিভ কওঁ ইণ্ডিয়াত ইকনমি ষ্ট্ৰাকচাৰেলি বহুত প্ৰব্লেম চলি আছিলে যে ইণ্ডিয়া যদি ফাৰ্মাচিউটিকেল কোম্পানী কওঁ ফাৰ্মা সেক্টৰত ইণ্ডিয়াত নিজৰ ডমেষ্টিক ইনপুটছ নাই মোষ্টলি API বা KSM বিলাক বাহিৰৰ পৰা এক্সপৰ্ট আনে আৰু ইণ্ডিয়াৰ যোনটো হেল্থ সেক্টৰ ৱাজ একচুৱেলি এনে ক'ব পাৰি যে চাইনাৰ হাতত আছিলে আৰু চাইনা এণ্টি ডাম্পিং ইউজ কৰি পেলাই 2001ৰ পৰা ডাম্পিং ইউজ কৰি পেলাই 2001ৰ পৰা ইণ্ডিয়াত KSM বাৰু API ডেষ্ট্ৰয় কৰি দিছিলে আৰু ফাৰ্ষ্ট টাইম ফৰ দিছ গভৰ্ণমেণ্ট হেজ ষ্টাৰ্টেড গিভিং PLI পাৰফৰ্মেন্স লিংক ইনচেন্টিভ ষ্টাৰ্ট কৰিছে আপোনাৰ ফাৰ্মা সেক্টৰত আৰু এই বাজেটৰ চাক এখন বাজেট যোনখনৰ কথা কৈছে বাজেট একচুৱেলি অলৰেডি চলি আছে লাষ্ট এবছৰ বা 1.5 বছৰ বাজেটে চলি আছে নতুন স্কিম আহি আছে তাৰ প্ৰথম কথা আপুনি PLI স্কিম আপোনাৰ টেক্সটাইলত গৈছে অটোমোবাইলতো ধৰি লওক এতিয়া অটোমোবাইল আজি অটোমোবাইল সাপ্লাই নাই মানে ম্যানুফ্যাকচাৰিং কৰিব পৰা নাই 80% আন্ডাৰ 80% কাম কৰি আছে 80% প্ৰডাকশন কেপাসিটি কাম কৰি কাৰণ সেমিকন্ডাক্টৰ নাই কাৰণ সেমিকন্ডাক্টৰ মোষ্টলি আপোনাৰ চাইনা এণ্ড টাইৱানৰ পৰা আহে তো ইণ্ডিয়া যোনটো আপোনাৰ চাইনা +1 স্কিম ইউজ হৈ আছে and India is really focusing on a domestic economy আৰু সেই ক্ষেত্ৰৰ পৰা যদি চাওঁ really growth has been picking up divergences থাকিবই যোনটো আপোনাৰ মই কৈ আছো inequalities আছে কিন্তু growth perspective পৰা ভাল হৈছে আৰু তেওঁ আপোনাৰ ভাল কথা কৈছিলে দেৱ ডাঙৰীয়াই যে capex expenditure last budget কৈছিল it was a beautiful budget last year যোনটো budget আছিলে আৰু সেইখনৰ কাৰণে আপুনি ইকোনমিক ৰিকভাৰী দেখি আছে দুবছৰ আৰু সেন্টিমেন্টাল যদি পাও business confidence at all time high আপোনাৰ ম্যানুফ্যাকচাৰিং PMI গ্ৰোইং কনজিউমাৰ কনফিডেন্স হোৱা নাই কাৰণ কনজিউমাৰ স্পেন্ডিংও পিক আপ হোৱা নাই পিক আপ লাহে হ'ব আৰু লেগ জেনাৰেলি আৰু কনজিউমাৰ যোনটো সেন্টিমেন্ট হয় কনজিউমাৰ কনফিডেন্স ইনডেক্স হেতু পিক আপ হোৱা নাই কাৰণ কোভিড ফিয়াৰ বেসড মানুহ ইমান আৰামছে স্পেন্ড কৰা নাই লাহে লাহে টু পিক আপ আৰু ইকনমিক গ্ৰোথ যদি পিক আপ হ'ব আৰু এটা কথা কওঁ যে ইকনমিক যেটা গ্ৰোথ পিক আপ হোৱাৰ আউটা বস্তু অলপ লেক কিয় হৈ আছে আমাৰ যোনটো বেংকিং সিস্টেমত যদিও ডিপোজিট আছে ক্ৰেডিট গপটেক হোৱা নাই ইমানখিনি কিন্তু এটা ইকনমিক ৰিকভাৰী লাহে লাহে যেতিয়া হ'ব বেংক অলসো এটা সুইং অফ দ্য ইকনমি ষ্টাৰ্টিং সো হেতু যদি কওঁ 8.5-9% যদি গ্ৰো কৰিব পাৰে ইটস এ গুড নাম্বাৰ বিকজ আগতে 4.5-5% গ্ৰো কৰি আছিল বিফৰ কোভিড তো আই এম গোইং টু 9% যদি গ্ৰো কৰে ইটস এ গুড নাম্বাৰ আৰু প্ৰবাবলি অলপ আৰু এখন ডেমোক্ৰেসিৰ প্ৰবলেমটো কি হয় যে আপোনাৰ ইলেকশন আহিব প্ৰমিসেস দিব লাগিব টু ফ্যাক্ট পপুলিষ্ট মেজাৰ্স থাকিব কিন্তু মই নকওঁ যে কম্প্ৰমাইজ কৰিব বহুত 5.5 লাখ কোটি টকাৰ আপোনাৰ যোনটো কেপেক্স এক্সপেন্ডিচাৰ কৰিছিলে মেবি তাৰ পৰা আমি যদি 10% 12% গ্ৰোথ পাওঁ 6.5 লাখ কোটি হেতু ভাল হ'ব আৰু গুটামান নাম্বাৰ মই কওঁ যে গভৰ্নমেন্টৰ GST কালেকশন ইমপ্ৰুভ হৈছে ইনকাম টেক্স কালেকশনত অলপ ইস্যুজ আছে কাৰণ টেক্স বিয়ন্স ইজ এ মেটাৰ অফ থিং আৰু আপোনাৰ ওভাৰঅল ৰেভিনিউ মুভমেন্ট আপছে আপোনাৰ যোনটো প্ৰজেকশন আহিব কাৰণ লাষ্ট ইয়াৰ বাজেটখন আছিল 25 লাখ কোটি টকাৰ বাজেট হয় তো যদি এবাৰ সাগে আপোনাৰ 39-40 উচৰাচি ৰেঞ্জৰ যাব পাৰে সো আপোনাৰ এস্টিমেট খিনি ভাল হ'ব মোৰ মতে বিতুমন মজুমদাৰ হয় আপুনি এটা আভাস দিলে বৰ্তমান অৰ্থনীতি মই ডক্টৰ নিহাৰঞ্জন কলিতাৰ ওচৰলৈ যাব বিচাৰিম ইতিমধ্যে মই কৈছোৱেই এটা জটিল পৰিস্থিতিত বাজেটখন দাখিল হৈছে মন্দাৱস্থা দুটা ত্ৰৈমাসিকত মন্দাৱস্থা ৰেকৰ্ড হৈছিল গতিকে তেনে পৰিস্থিতিত আৰু 5 ট্ৰিলিয়ন অৰ্থনীতি এটা সপোন দেখুৱাৰ চেষ্টা কৰিছে বৰ্তমানৰ চৰকাৰখনে তেনে পৰিস্থিতিত বৰ্তমানৰ দেশৰ যি অৰ্থনীতি সেই অৰ্থনীতি আপুনি কি অৱস্থাত আছে বুলি ভাবে আৰু তাৰ সমান্তৰালকৈ বাজেটখনৰ পৰা আপোনাৰ আশা কিবা কি ধৰণৰ বাজেট কাইলৈ দাখিল হ'ব বুলি আপুনি ভাবে ডক্টৰ কলিতা হয় পাৰ্থ আপুনি আলোচনাৰ আৰম্ভণিতে কৈছে যে বাজেট এখন হৈছে আয় ব্যয়ৰ খতিয়ান দৰাচলতে বাজেট এখনক লৈ বহুত বেছি সপোন দেখাৰ এটা পৰিস্থিতি নাথাকে যদিহে তাক আমি অন্য দিশৰ পৰা নাচাওঁ কিন্তু দুৰ্ভাগ্যবশতঃ ভাৰতত বাজেটখনক এটা সন্মোহনৰ মাত্ৰা হিচাপত সদায় ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰি থকা হৈছে আৰু এনেকুৱা কৈ দেখুওৱা হৈছে ক্ষমা কৰিব যে বাজেটখনে যেন আমাৰ বহুত আশা আকাংক্ষাক একে ৰাতিতে বা এটা ষ্টেপতে পদক্ষেপতে সমাধান কৰিব পাৰে ঠিক তেনেকুৱা এটা কথাৰ বাবে আসলতে সাধাৰণ মানুহৰো বাজেটক লৈ আশা প্ৰত্যাশা বহুত
আৰু আজি কেইবছৰমান আগলৈকে 2017 চনৰ আগলৈকে হয় বাজেটত এটা ডাঙৰ কথা আছিল সাধাৰণ ৰাইজক প্ৰভাৱিত কৰিব পৰা যে কি বস্তুৰ দাম কমিব কি বস্তুৰ দাম বাঢ়িব কিন্তু জিএসটি যুগত বাজেটে সেই কথাটোকো মোটামুটি আমাৰ পৰা আঁতৰাই লৈ গৈছিল আগতে আৰু এটা আশা আছিল যে ৰেল বাজেট যেহেতু বেলেগকৈ দাখিল কৰা হৈছিল তেতিয়াও এটা আশা আছিল যে আমাৰ দেশখনক বা আমাৰ অঞ্চলটোত নতুনকৈ ৰেল কি সংযোগ হ'ব কিন্তু আজি কেইবছৰৰ মানৰ পৰা ৰেল বাজেটৰো সেইখন যেহেতু সাধাৰণ বাজেটলৈকে সম্পৰ্কিত কৰা হৈছে তেনেকুৱা বহুত আশা এটা আৰু মই এজন মানে অৰ্থনীতিৰ ছাত্ৰ হিচাপে নাপাওঁ কিন্তু হয় অৰ্থনীতিৰ সামগ্ৰিক প্ৰতিচ্ছবি এখনক প্ৰতিফলিত কৰিবলৈ বাজেটখনক বহুতো কথা থাকে যিয়ে সাধাৰণ ৰাইজে পুংখানুপুংখ বুজি নাপালেও অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা বিশ্লেষণ কৰাৰ প্ৰয়োজনীয়তা আছে আজি আমি আৰ্থিক সমীক্ষা দিয়াৰ আগতে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে মানে সদৰ চেন্ট্ৰেল হলত যেতিয়া তেখেতৰ ভাষণ ৰাখিছিল তেতিয়াও কিন্তু পৰৱৰ্তী পৰ্যায়ত বাজেটখন কেনেকুৱা হ'ব হেয়া আমি এটা অনুমান কৰিব পাৰিছিলোঁ যিখিনি কথা তেখেতে কৈছিল আৰু তাৰ পাছতো যেতিয়া দেখিলোঁ যে আৰ্থিক সমীক্ষাটো মোটামুটি একেখিনি কথাই প্ৰতিফলিত হৈছে আৰু ভাৱ হৈছে কালিলৈকে সেই একেখিনি কথাই প্ৰতিফলিত হ'ব য'ত আমি আমাৰ সফলতাৰ জয়গানহে গাম হয়তো কিছুমান কথা আমি য'ত গুৰুত্ব দিব লাগে সেই কথাত গুৰুত্ব দিবলৈ সময় কম পাম পাছত বিশ্লেষণ কৰিলে নিশ্চয় সেই কথাবোৰ ওলাব বাজেটত যেতিয়া আমি আশাৰ কথা কওঁ তেতিয়া এটা কথা লক্ষ্য কৰা গৈছে যে বৰ্তমান ভাৰতৰ যি অৱস্থা এই অৱস্থাত তিনিটা দিশ চৰকাৰে গুৰুত্ব দিব লাগিব এই বাজেটৰ যোগেদি প্ৰথম যে যিটো আমাৰ ব্যয় সংকোচন ব্যয় মানে ভোগ ব্যয় সংকোচন কাৰণ ভোগ ব্যয় সংকোচনৰ তাৰ শিকলিযুক্ত অৱস্থাৰ দ্বাৰা যিটো চেনেল সৃষ্টি হ'ব তাৰ দ্বাৰা আচলতে আমি অৰ্থনীতিখনৰ প্ৰগতি নিৰ্ভৰ কৰিব পাৰিম বিশেষকৈ কৰোনা কেন্দ্ৰিক কালত আমি যিটো অলপ অফ দা ষ্ট্ৰীম হৈ যোৱাৰ কথা ইতিমধ্যে আগৰ দুগৰাকী বক্তাই কৈছে সেই অফ দা ষ্ট্ৰীমৰ পৰা আমি মেইন ষ্ট্ৰীমলৈকে আনিবলৈ হ'লে আমি আমাৰ ভোগ ব্যয়ত লাগিলে সেয়া চৰকাৰী হওক বা ব্যক্তিগত খণ্ডৰ হওক তাক গুৰুত্ব দিবই লাগিব জিডিপিৰ এটা কথা কোৱা হৈছে যে জিডিপি 9% হলে দেশৰ কাৰণে ভাল না 8% হলে ভাল নে ডাবল ডিজিট হলে ভাল কিন্তু দুৰ্ভাগ্যৰ কথা যে ভাৰতত জিডিপিয়ে কিন্তু আমাৰ সৰ্বসাধাৰণৰ বহুতখিনি সমস্যা সমাধান কৰাৰ ব্যৱস্থা হিচাপে প্ৰতিফলিত নকৰে মই দুটা কথা আপোনাৰ আজিৰ এই মঞ্চত ক'বলৈ বিচাৰিছো কেইদিনমান আগতে অক্সফাম ইণ্টাৰনেশ্যনেল নামৰ এখন সংস্থাটোৱে যিটো প্ৰতিবেদন দাখিল কৰিছে তাত ইনইকুৱেলিটি কিলছ বুলি যিটো অধ্যায় তাতে দেখুওৱা হৈছে যে কৰোনা কালত বিশ্বত যিখিনি দৰিদ্ৰতা বৃদ্ধি পাইছে তাৰ আধা সংখ্যকেই হেনো ভাৰতবৰ্ষৰ তাৰ উপৰিও যে যোৱা দুবছৰত ভাৰতৰ প্ৰায় 84% ঘৰুৱা খণ্ডৰ ব্যয় হ্ৰাস পাইছে কিন্তু তাৰ বিপৰীতে 125 জন বিলিয়নাৰৰ ঠাইত 143 জন বিলিয়নাৰ সৃষ্টি হৈছে আৰু ইনইকুৱেলিটি বৃদ্ধি হৈছে গতিকে বাজেটত কথা থাকিব যে আমাৰ যি গ্ৰাম্য খণ্ডত যিটো নিবনুৱা সংকাচন লকডাউনৰ ফলত চাকৰিহীনতাৰ যিটো অৱস্থা বা আমাৰ ক্ষুদ্ৰ কুটিৰ আৰু মধ্য উদ্যোগ খণ্ডৰ বিশেষকৈ অসংগঠিত খণ্ডৰ যিখিনি সমস্যা যি আছিল আগতে কিন্তু বৰ্তমানৰ কৰোনা কালৰ পৰিৱেশে এই সমস্যাবোৰ আৰু বেছি আগবঢ়াই লৈ গৈছে আৰু বেছি দুৰ্বাৰ কৰি তুলিছে গতিকে আমি আশা ৰাখিম যে নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীৰ বাজেটে এই সমস্যাসমূহ বিশেষকৈ গ্ৰামাঞ্চলৰ উচ্চলতা কেনেদৰে আনিব খৰচ বৃদ্ধিৰ কথা কোৱা হৈছে হয় চৰকাৰৰ খৰচ বৃদ্ধিৰ এই কাৰণে প্ৰয়োজনীয়তা আছে বিশেষকৈ স্বাস্থ্য শিক্ষা সামাজিক ন্যায় আৰু সুৰক্ষাৰ ক্ষেত্ৰত কাৰণ এইবোৰ খৰচ বৃদ্ধিয়ে যদি বজাৰখনত চাহিদাৰ ক্ষেত্ৰত প্ৰতিফলিত কৰিব পাৰে চাহিদা যদি বৃদ্ধি কৰিব পাৰে তেনেহলে উদ্যোগৰ যি স্থবিৰতা অৰ্থনীতিৰ যি মন্দা অৱস্থা হেয়া হয়তো আমি কিছু দূৰলৈকে প্ৰতিহত কৰিব পাৰিম হয় হয় ডক্টৰ কলিতা মই বিৰতিৰ সময় মোৰ বিৰতিৰ সময় আহিছে বিৰতিৰ পিছত পুনৰ আহিম কেইটামান গুৰুত্বপূৰ্ণ কথা ডক্টৰ কলিতাই কৈছে দেশৰ সমস্যাৰ কথা আমি মুদ্ৰাস্ফীতিৰ কথা পাতিম আৰু তাৰ সমান্তৰালকৈ আনএমপ্লয়মেণ্টৰ কথা পাতিম কিন্তু এই মুহূৰ্তত আমি ল'ব লাগিব বাণিজ্যিক বিৰতি কালিলৈ বাজেটখনে এই সমস্যাকেইটা সমাধানৰ দিশত কি ঘোষণা কৰা সেই লক্ষণীয় হ'ব সেই কথাৰে আমি আলোচনা গৈ লৈ যাম কিন্তু এই মুহূৰ্তত মই ল'ব লাগিব এটা বাণিজ্যিক বিৰতি Oh!
এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আমি পাতি আছিলোঁ এক প্ৰি বাজেট ডিছকাশ্যন। আমি কাইলৈ ভাৰতৰ বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰিব, বাজেট পাঠ কৰিব। বাজেট পাঠ কৰাৰ প্ৰাক সন্ধিয়া বাজেটখন কেনেকুৱা হ'ব, দেশৰ অৰ্থনীতি কেনেকুৱা, বাজেটখনে কি আশাৰ বতৰা কঢ়িয়াই আনিব দেশৰ জনসাধাৰণৰ কাৰণে, সেই বিষয়ে আমি আলোচনা কৰি আছিলোঁ। এই ছেগমেণ্টত আমি যাব বিচাৰিম মুদ্ৰাস্ফীতিৰ ফালে। মুদ্ৰাস্ফীতি ইতিমধ্যে 5.59% হৈছে বুলি হোৱাৰ ইতিমধ্যে কথা কোৱা হৈছে। বিভিন্ন সময়ত চেণ্ট্ৰেল বেংক অৰ্থাৎ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ইণ্টাৰফেয়াৰ কৰা পৰিলক্ষিত হয়। আৰু চৰকাৰৰ নিজৰ ৰাজকোষ টনকিয়াল কৰিবলৈ যিসমূহ সামগ্ৰীত চৰকাৰৰ নিয়ন্ত্ৰণ আছে, সেই সামগ্ৰীসমূহৰ মূল্যৰ কিছু তাৰতম্য ঘটায়। সচৰাচৰ দেখা যায় একেবাৰে সৰল ভাষাত যিসকল দৰিদ্ৰ লোক তেওঁলোকৰ কাৰণে কিছু চৰকাৰৰ ৰাজসাহাৰ্য আছে, যিসকল ধনী শ্ৰেণীৰ লোক তেওঁলোকে ব্যয় কৰিব পাৰে, কিন্তু ভুক্তভোগী হয় মধ্যবিত্ত। মই গৌৰৱ চৌধুৰী আপোনাক সুধিব বিচাৰিম, কালিৰ বাজেটখনে মধ্যবিত্ত লোকসকলৰ কাৰণে কি আশাৰ বতৰা কঢ়িয়াব পাৰে বুলি আপুনি ভাবে? মধ্যবিত্ত লোকৰ কাৰণে ডাইৰেক্ট টেক্স মেজাৰ্ছৰ থ্ৰুদি কিছু মেজাৰ্ছ আহিব পাৰে। কিন্তু তাৰ আগতে মই দুটা কথা ক'ব বিচাৰিছোঁ। এটা কথা হৈছে অন কনজিউমাৰ কনফিডেন্স। এটা প্ৰশ্ন উত্থাপন হৈছিল, কনজিউমাৰ কনফিডেন্স কিয় কম? ওৱান অফ দ্য ৰিজনছ কনজিউমাৰ কনফিডেন্স ইজ লো ইজ অলছ' বিকজ অফ পিপলছ inability to fund their expenses over a long period of time. Apni jodi Indian consumer at a characteristic India, take a simple example. Any household buys a car, or 90% of the household buys a car or a house on loans. Hi. Now, when the decision to buy a car is based not just on your current income, but also what you think of your future income, because that has to. Your decision will be based on your ability to finance a car over a 5-year period, on an average. Etu homayt ki hobo dorise, current income jodi status quo hoy ase, mane same level ot ase, ba olop komise, ba olop barise, the confidence is not there in households that they'll be able to buy a new purchase or finance a new purchase through loans over a long period of time, which is essentially about 5 years in the case of a consumer durable, or even longer in case of a house. Hetu jetia hoy, people hold on to purchases. People hold on to, and that has a dampening effect on overall demand. And that then cascades down through the economy. So that kind of tempers down the potential growth. Unlike China, India's edifice of the growth story is the consumer spending story. Whereas in the case of China, it is the investment-led. In the case of India, it is consumer spending. So whenever consumer spending collapses, the economy immediately starts showing signs of decelerating, which is happening currently, regardless of the fact that there are, the economy has stabilized, income levels have stabilized, salaries have more or less stabilized with the middle class, but people are holding on to purchases because of uncertainty, and they also are not feeling confident about their ability to, pay off certain expenses over a period of time in the future, because they do not know how the future will unfold. Hetu eta dangor হয় গৌৰৱ চৌধুৰী, আপুনি সমস্যাটোৰ কথা ক'লে। এতিয়া উপভোক্তাৰ মাজত এই আত্মবিশ্বাসটো প্ৰদান কৰিবলৈ কি পদক্ষেপ বিত্তমন্ত্ৰীগৰাকীয়ে কালিলৈ আপুনি ল'ব বুলি ভাবে, বা কি পদক্ষেপ লোৱাৰ প্ৰয়োজন সংক্ষেপত? Two solutions. One of the surest ways to revive consumer spending and confidence is to give more money in the hands of the people. And the one way the government can do it is if they cut out checks and give it, which Indian government doesn't do. India is not US. But the other way is to give tax breaks, income tax slabs and rates if they are rigid, and people are left with more money in their hands. That is unlikely to happen. So I don't think the middle class has much to look forward in the budget tomorrow in terms of their disposable incomes going up, which could probably enable them to spend more. হয়, যেহেতু তেওঁ বিতুপন মজুমদাৰ আপোনাৰ ওচৰলৈ আহিম, যিহেতু তেওঁ কনজিউমাৰ উপভোক্তাৰ কথাটো, উপভোক্তাৰ আশংকাৰ কথাটো কৈছে যে পইচা নাই বা যদিও পইচা আছে ব্যয় কৰিবলৈ কিছু দ্বিধাবোধ কৰিছে। এই কথাটো তেওঁ ঠিকেই কৈছে। একচুৱেলি ইণ্ডিয়া ইজ এ কনজামশ্যন ড্ৰিভেন ইকনমি, 55 to 58% অফ দ্য GDP কণ্ট্ৰিবিউট কৰে। কিন্তু প্ৰব্লেমটো কি হয় যে ইণ্ডিয়ান ইকনমি লাষ্ট যোনটো 7-8 বছৰ চিনাৰী চলি আছে, 2011 পৰা ইণ্ডিয়া কেতিয়াও চাইনাৰ ওচৰলৈ আহিবই নোৱাৰে। ইটছ প্ৰব্লেম উইথ দ্য ইনভেষ্টমেণ্ট এক্সপেণ্ডিচাৰ। লাষ্ট বাজেটত গভৰ্ণমেণ্টে কেপেক্সৰ ওপৰত কৰিছিলে, NIP প্ৰজেক্ট ষ্টাৰ্ট কৰিছে। এইখিনি একচুৱেলি ইনভেষ্টমেণ্ট ক্লাইমেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, বিকজ চাইকেলখন অফ দ্য ইকনমি যদি চলিব লাগে, তেতিয়া আপোনাৰ গোটেই যদি ইণ্ডিয়া যদি এটা গ্ৰ'থ মেইনটেইন কৰিব লাগে,
এটলিষ্ট আপোনাৰ যোনটো ইনভেষ্টমেণ্ট এক্সপেণ্ডিচাৰ প্ৰাইভেট গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ হওক বা কৰ্পৰেট ইনভেষ্টমেণ্ট হয় সেইখিনি হেজ টু পিক আপ আৰু লাহে লাহে পিক আপ হৈছে আৰু কনজিউমাৰ যোনটো ইছ্যুজ হয় আপুনি ডাইৰেক্ট ক'ব নোৱাৰে যে সেনেকুৱা হৈছে কিন্তু চাওক ক'ভিডৰ সময়ত এটা চেণ্টিমেণ্টেল ইফেক্ট হয় ক'ভিড আমি কেতিয়াও দেখা নাছিলোঁ আৰু ক'ভিডত ইমান চেণ্টিমেণ্টেল ইম্পেক্ট হয় ইমিডিয়েটলি ৰিকভাৰী কনজিউমাৰ চেণ্টিমেণ্ট উপভোক্তাৰ ব্যয় ভৱিষ্যতৰ আয়ৰ ওপৰত কিন্তু নিৰ্ভৰ কৰে চাওক ভৱিষ্যতৰ আয়ৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু যদি ইকনমিক যদি চেইনটো নুঘূৰে কৰ্পৰেট যদি আপোনাৰ যদি বিজনেছেছ ক্ৰিয়েটেড নহয় তাৰপৰা ৱেজেছ যদি ইনক্ৰিজ নহয় তেতিয়াহ'লে কেনেকৈ কনজিউমাৰ স্পেণ্ডিং আপুনি এক্সপেক্টেশ্যন কৰিব তো চাইক'লজিকেল ইকনমি চলিব প্ৰথমে চাওক জন মেনাৰ্ড কেইন যে 1930 যেতিয়া ডিপ্ৰেশ্যন আহিছিল তেতিয়া কৈছে যে গভৰ্ণমেণ্ট হেজ টু ইনক্ৰিজ এক্সপেণ্ডিচাৰ আৰু সেইটো প্ৰাইভেট এক্সপেণ্ডিচাৰ ইনক্ৰিজ কৰিব তাৰ লগত লাহে লাহে আপোনাৰ ছুইং অফ দ্য ইকনমি ষ্টাৰ্টছ আৰু সেইটোৱে হৈ আছে মই সদায় মানে কি হৈছে অপটিমিজিম ৱাইজ চাই আছো আৰু মই কথা এটা কওঁ আৰু আপোনাৰ যোনটো মিডল ক্লাছৰ কথা কৈছে মিডল ক্লাছৰ এটা মই এই নাম্বাৰ কেইটামান কৈ যাওঁ জেনেৰেলি মিডল ক্লাছৰ গ্ৰোথ কেতিয়াও যদি ইকনমি ভালদৰে চলি থাকে মিডল ক্লাছে চাকৰি কৰে সৰু সুৰা বিজনেছ কৰে সেনেকৈ চলি আছে এমাৰ্জিং মিডল ক্লাছ অলছ' উইল বি গেটিং বেনিফিটেড ফ্ৰম দ্য অপৰচুনিটিজ ক্ৰিয়েটেড ইন দ্য ইকনমি মেইন কথা কওঁ যে ইণ্ডিয়াত প্ৰব্লেমটো কি কওঁ মানে আমাৰ ইণ্ডিয়াত মেক্সিমাম মানুহে টেক্স পে' নকৰে এটা কওঁ ইণ্ডিয়াত এমপ্লয়ড মানুহ এজ পাৰ CMI মানুহ আছে 40 কোটি মানুহৰ 16 কোটি এগ্ৰিকালচাৰ তো এগ্ৰিকালচাৰ ইনকাম নাহিলে এই থাকিলে 25.5 কৰোৰ আৰু সেই 25 কোটি মানুহৰ ভিতৰত 4.8 কৰোৰ মানুহ ইনকাম টেক্স পে' কৰে তাৰ আকৌ 1 কৰোৰ পপুলেশ্যনে আপোনাৰ টেক্স দিবই লগা নহয় আৰু আপোনাৰ কওঁ আৰু এটা ফেক্ট কওঁ এৰাউণ্ড মানে ধৰি লওক 4.5 to 4.8 লাখ মানে কোটি মানুহে 5 লাখ কোটি টকাৰ টেক্স দিয়ে আৰু প্ৰথম 1.5 কৰোৰ মানুহে দেশৰ মেক্সিমাম টেক্স দিয়ে আৰু এটা প্ৰব্লেম কি হয় অকল 50,000 মানুহ দেশত অকল লং টাৰ্ম কেপিটেল গেইন টেক্স মানে যোনটো বেছটো নবঢ়ালে গভৰ্ণমেণ্টে সেইটো কাৰণে একো কৰিব পৰা নাই হয় যদি মিডল ক্লাছক যদি বেনিফিট দিব লাগে গভৰ্ণমেণ্টত পইচাওতো আহিব লাগিব কাৰণ বাজেটত মেইন চৰ্চেছ কি ইনকাম টেক্স কৰ্পৰেশ্যন টেক্স GST আৰু নহলে ধাৰ ল'ব লাগিব নহলে আপোনাৰ তাৰ লগতে মই জাষ্ট আৰু এটা কথা মানে এড কৰিব বিচাৰিম আপুনি ডাইৰেক্ট প্ৰত্যক্ষ কৰৰ কথা কৈ আছে কিন্তু পৰোক্ষ কৰ GST ধনী দুখীয়াই একে সমান টেক্স দিয়ে এটা যদি পণ্য সামগ্ৰী কোনোবা এজন দৰিদ্ৰ লোকে কিনিছে সেই সমানেই কৰ পে' কৰিছে সেই সামগ্ৰীটো ধনী মানুহে কিনিছে সমানে পে' কৰিছে নহয় জানো মই নিহাৰ ৰঞ্জন কলিতাৰ ওচৰলৈ যাব বিচাৰিম ডক্টৰ কলিতা এই গোটেই বিষয়টো কথা পাতি আছিলোঁ উপভোক্তাৰ আশংকাৰ বিষয়টো আৰু তাৰ সমান্তৰাল কৰি চৰকাৰৰ হাতত চৰকাৰে কেনেধৰণে চৰকাৰৰ ৰেভিনিউ কেনেকৈ জেনেৰেট হ'ব এই কথা পাতি আছিলোঁ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব দুজনৰ মন্তব্যৰ পৰা আচলতে আপুনি প্ৰথমতে মূল্য বৃদ্ধিৰ কথা কৈছে যে মোদী চৰকাৰৰ প্ৰথম কাৰ্যকালৰ সফলতা আছিল যে মূল্য বৃদ্ধি সেই সময়ত যথেষ্টখিনি কম কৰিবলৈ ৰাখিবলৈ সক্ষম হৈছিল আমি যদি UPA চৰকাৰৰ শেষৰ কাৰ্যকালটো চাওঁ তেনেহ'লে এনেকুৱা পৰ্যায় হৈ গৈছিল যে ডাবল ডিজিটলৈকে আমাৰ মুদ্ৰাস্ফীতি সংখ্যা গুচি গৈছিল এতিয়া ভাৰতৰ দৰে উন্নয়নশীল দেশত আচলতে মুদ্ৰাস্ফীতি এটা মৰেল এক প্ৰকাৰ হাজাৰ্ড ইকনমিক হাজাৰ্ড এই কাৰণে অৰ্থাৎ যদি আমি অৰ্থনৈতিক উন্নয়ন বিচাৰোঁ বেছিকৈ যদি চৰকাৰী বিনিয়োগ পাম্পিং আউট কৰাটো বিচাৰোঁ তেনেহ'লে মূল্য বৃদ্ধি পায় আনহাতে যদি সেইটো আমি কমাব বিচাৰোঁ তেনেহ'লে আকৌ অৰ্থনৈতিক প্ৰগতিও ব্যাহত হয় আপোনাৰ যদি মনত আছে যে মোদী চৰকাৰৰ প্ৰথম কাৰ্যকালত সেই সময়ৰ বিত্তমন্ত্ৰী স্বৰ্গীয় অৰুণ জেটলী ডাঙৰীয়াই এটা মানে কৈছিল যে উই উইল মানে কণ্টেইন দ্য ফিস্কেল ডেফিচিট বাই 3.4%. RBI ফাইনেন্সিয়েল ৰেছপন্সিবিলিটি FRMB ৰুলতো চাগে তেনে FRBMতো কোৱা হৈছিল যে আমি কোনো পদ্ধতি 3.5% মূল্য বৃদ্ধিলৈকে মানে বিত্তীয় ঘাটিলৈকে আমি অৰ্থনীতিক যাবলৈ নিদিওঁ আৰু আমাৰ সফলতাটো আমি তাৰ দ্বাৰাই নিৰ্ধাৰিত কৰিম কিন্তু যোৱা বছৰ কৰোনা কালৰ ক্ষেত্ৰত চৰকাৰৰ সেই নীতি আৰু নাথাকিল আনকি এতিয়াও নেকি বিত্তীয় ঘাটি প্ৰায় এটা বহুত পৰ্যায়লৈকে যাবলৈ হৈ গৈছে গতিকে বিত্তীয় ঘাটি থাকিলে মূল্য বৃদ্ধি আহিবই সেইটো ধৰ্তব্য কথা কিন্তু কথাটো হ'ল যে এই মূল্য বৃদ্ধিৰ সময়ত চৰকাৰে কেনেকুৱা ধৰণৰ মানে পদক্ষেপ ল'ব বা কেনেকুৱা ধৰণৰ চাৰিত্ৰিক বৈশিষ্ট্য দেখুৱাব যাৰ ফলত কমসে কম সৰ্বসাধাৰণ ৰাইজে এই মূল্য বৃদ্ধিৰ আওতাৰ পৰা বাহিৰ হয় ভাৰতত মূল্য বৃদ্ধি দুই প্ৰকাৰৰ এটাটো সংগঠিত যিটো মূল্য বৃদ্ধি যিটো চাহিদা আৰু যোগানৰ ফলত সৃষ্টি হোৱা মূল্য বৃদ্ধি আৰু এটা হৈছে যে মূল্য বৃদ্ধি চোৰাং মজুতকৰণ বা অবৈধ ব্যৱসায়ৰ ফলত গতিকে এই ক্ষেত্ৰত যেহেতু এখন আমি ফেডাৰেল আৰু চৰকাৰ আছে কেন্দ্ৰ আৰু ৰাজ্য আমি সাধাৰণ ৰাইজে মূল্য বৃদ্ধি ৰোধৰ ক্ষেত্ৰত
কিন্তু এই অবৈধ মজুতকৰণ বা চোৰাং কাৰবাৰ এইটোৰ প্ৰতিহত কৰাটো বিচাৰো য'ত নেকি চৰকাৰী সুশাসনৰ কথাবোৰ জড়িত হৈ আছে এতিয়া আহিল আৰ্থিক দৃষ্টিকোণ মই কথাটো কৈ দিছো যে আৰ্থিক দৃষ্টিকোণৰ পৰা কালিৰ বাজেটে এই মূল্য বৃদ্ধিত কিদৰে প্ৰতিহত কৰিব পাৰে নিখণ্ডেহে কৰ এটা ব্যৱস্থা যাৰ দ্বাৰা আমি মূল্য বৃদ্ধিক প্ৰতিহত কৰিবলৈ ব্যৱস্থা কৰিব পাৰিম পৰোক্ষ কৰ বা প্ৰত্যক্ষ কৰ আৰু আমি যিসকলৰ চাহিদাজনিত মুদ্ৰাবৃদ্ধিৰ সৃষ্টি হৈছে সেইবোৰত যদি আমি উৎপাদনৰ বৃদ্ধিৰ ব্যৱস্থা লওঁ তেনেহ'লে নিখণ্ডেহে পৰৱৰ্তী দিনত চাহিদাজনিত মুদ্ৰাস্ফীতি কিছু হ্ৰাস হ'ব বুলি আমি অনুমান কৰিব পাৰোঁ হয় ডক্টৰ কলিতাই কেইটামান সমাধান দিলে মুদ্ৰাস্ফীতি কেনেকৈ হ্ৰাস কৰিব পাৰি পুনৰ আমি আলোচনা লৈ যাম কিন্তু এই মুহূৰ্তত মই ল'ব লাগিব এটা বাণিজ্যিক বিৰতিৰ পিছত এই ছেগমেণ্টটোত অভিজিত দেৱৰ সৈতে আমি কথা পাতিব নোৱাৰিলোঁ পোনে বিৰতিৰ পিছত আমি তেওঁৰ পৰা তেওঁৰ মন্তব্য জানিব বিচাৰিম কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমি পাতি আছিলোঁ বাজেটৰ বিষয়ে কালিলৈ সংসদৰ মজিয়াত ভাৰতৰ বিত্তমন্ত্ৰীয়ে বাজেট পাঠ কৰিব বাজেটে ৰাইজৰ কাৰণে অসম তথা সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজৰ কাৰণে কি প্ৰত্যাশা আশা কৰি আনিব সেই বিষয়ে আলোচনা কৰি আছিলোঁ আমাৰ আগৰটো খণ্ডৰ আলোচনাৰ বিষয় আছিলে উপভোক্তাৰ আশংকা আৰু মূল্য বৃদ্ধি বা মুদ্ৰাস্ফীতি অভিজিত দেৱ আপোনাৰ ওচৰলৈ যোৱাৰ সুযোগ পোৱা নাছিলোঁ আগৰটো খণ্ডত বিশেষকৈ মুদ্ৰাস্ফীতিয়ে জুৰুলা কৰিছে দেশৰ ৰাইজক তাৰ লগত লিংক আপ হৈ আছে তাৰ লগত সংযোগ হৈ আছে কোভিড সৃষ্ট পৰিস্থিতিৰ গতিকে কালিৰ বাজেটে মুদ্ৰাস্ফীতি হ্ৰাস কৰিবলৈ বা এই সমস্যা সমাধান কৰিবলৈ কেনে ধৰণৰ আশাৰ বতৰা কৰিব বুলি আপুনি অনুমান কৰে লোক মুদ্ৰাস্ফীতি ইনফ্লেশ্যনৰ কথাটো এতিয়াও আপুনি বাজাৰে গ'লে দেখিব মানে ৰেটছ আৰ অন এ হায়াৰ পেডেষ্টেল কিন্তু ইনফ্লেশ্যন ৰিয়েল টাৰ্মছত যদি আপুনি ধৰে ফৰ এ কমন মেন মই একদম ক'লোঁ that becomes এতিয়া যেটো ইকনমিক সার্ভে দিছে ইটস around 6% inflation mostly depends on three factors supply chain management আর এতিয়া ইকনমিক সার্ভে it has been completely detailed explain করা আছে যে the government has been able to sort out supply chain management it's not demand driven inflation most of the time is demand driven যেতিয়া demand hobo bostu bilakor dam baribo kintu this time the economic survey they have said that that is supply chain management to they have been able to sort out my supply chain management to kolu means your warehousing ebilak whatever the projects government has undertaken I think that has at a normalized hoise so এই কোভিডৰ পৰিস্থিতিত এই ইনফ্লেশ্যন উইদিন 6% is in a manageable level is government is also thinking on that secondly inflation to aru eta ase which has been which is not under the control of government it's your international crude oil pricing or uporoti because India imports 90% of the crude oil তার উপর ডিপেন্ড করে ডিজেল পেট্রোলের দাম যেটু বাড়িলে so that is beyond government's control এই সেক্টরত মানে there is a problem this is not under government's control যদি ক্রুডের দাম বাড়ি থাকে কিন্তু সাপ্লাই চেইনত গভর্নমেন্টৰ সম্পূৰ্ণ নিয়ন্ত্ৰণ থাকে it is domestic this is a domestic factor আৰু তাৰ সমান্তৰাল কৈ চাহি যোগান বৃদ্ধি কৰা that is also there দুটাই আছে secondly আৰু এটা আছে inflation also depends on government acquiring wealth আপুনি I will just link it এই যে গভর্নমেন্টের disinvestment process to আছে where from the government will get money এই Air India disinvestment to whole they have got 18,000 crores so এই disinvestment plan to যেটো cold storage ত আছিল it's moving now যেতিয়া গভর্নমেন্টের হাতত পয়সা আইব they can soften the prices কিন্তু মাঝে সময় দেখা যায় কিছু লোকে সমালোচনা কৰে গভর্নমেন্টে নিজৰ এসেট বিক্ৰী কৰি যদি নিজৰ ৰাজকোষ টনকিয়াল কৰিছে মাঝে সময় কিছু লোকে সমালোচনা কৰা দেখা যায় this is এই আপোনাৰ যেতিয়াই আপুনি ফিস্ক্যাল ডেফিসিটের কথাটো কৈ আছিল ফিস্ক্যাল ডেফিসিট will only come down when government will have wealth হয় ফিস্ক্যাল ডেফিসিট তেতিয়া আইব when government will have wealth যেতিয়া পয়সা হ'ব this is a fact আর I am not going into the debating into ki bhal whether it is good or bad but in the sense government is looking for acquiring money apuni dekhibo aro eta plan aise national monetization plan ei plan to asset monetization plan where it will go that what it will do it will give money interest free money on the government hands
যেটো আপোনাৰ borrowing কৰিব নালাগে এতিয়া borrowing is quite 13 lakh crore we are borrowing borrowing interest pay কৰিবলৈ interest pay কৰোতে বাজেটৰ এটা বুজন অংশ interest pay কৰোতে যায় হয় so that এইবিলাক সব ফ্যাক্টৰ মিলি it decides on the inflation আৰু এটা কথা আপুনি কনজিউমাৰ কনফিডেন্সৰ কথাটো কৈ আছিলে we are talking about it a service sector industry which gives 50% of India's GDP has been really hit by COVID service sector and it is mostly in the private sectors হয় so that has affected more corona I think this is the main reason why a spending consumer spending has taken a hit হয় totally সার্ভিস সেক্টর খুব ব্যাক হিট হৈছে মই গৌৰৱ চৌধুৰী আপোনাৰ পৰা মুদ্ৰাস্ফীতি সম্পৰ্কৰ আপোনাৰ প্ৰতিক্ৰিয়া বা আপোনাৰ মন্তব্য জানিব বিচাৰিম সচৰাচৰ আপাত দৃষ্টি দেখা পোৱা যায় যি সাধাৰণ জনতা জুৰুলা হৈছে মুদ্ৰাস্ফীতি গতিকে কালি যিখন বাজেট হে বাজেটে মুদ্ৰাস্ফীতি সন্দৰ্ভত কি বতৰা কঢ়িয়াই আনিব পাৰে বুলি আপুনি ভাবে আৰু তাৰ সমান্তৰালকৈ আপুনি আলোচনা শুনি আছিল বাকি কেজন বক্তাৰ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব Inflation, consumer inflation 5.59% এতিয়া. Right. That doesn't tell you the whole story. Consumer inflation doesn't take in, India doesn't have an index for services inflation. হয় Except for small components like education, telecom and recreation, which is part of the consumer price inflation index. Services inflation, which is also called lifestyle inflation, it is like apni gym eta loi goise gymor cost to jenake bahise 2 bosorot ba 1 bosorot or any other service that is not factored in the official price index because we don't have an index to measure that. If you consider that, then lifestyle inflation probably would have gone up to close to double digits. If consumer price inflation has gone up at close to 6%, lifestyle inflation would have probably gone up to close to 6%, 10%. It will be around 8 to 9%. Hetu pa hoise ki manuhor consumer price inflation is not telling you how difficult it has become for people to sustain themselves. In the sense, it is not reflecting the rise in full cost of living. Hetu karone ki hoye so at the services sector kotha hoise 66% of India's GDP comes from services sector. That the money that is spent on availing of the services are actually not factored in any of the price indices. Whereas the RBI's mandate is to keep the consumer price inflation within a range of 2 to 6%, plus 4% with a plus minus 2%. That is between 2 to 6%. If that is the focus, and if the primary index measuring that is the consumer price inflation, actually lifestyle inflation gets completely ignored, which is what is happening. I don't think budget is going to address the inflation issue as we want to, because as someone said, and one of our previous speakers said, this is more of a supply side inflation. You cannot address supply side issues, particularly in the context of global commodity prices. Economic survey to Aji mentioned korise petrol or diesel price is assumed to be around $70 to $75 a barrel in the next 12 months. That is unlikely to happen. It is unlikely to happen because of one single factor. If there is any kind of a flare up in Ukraine between the NATO allies and Russia, oil prices will shoot through the roof. It will cross $100 a barrel in no time. And that would have a cascading effect because we still continue to import 75% of our crude oil. হয় গৌৰৱ চৌধুৰী হয় আমাৰ সাধাৰণ জনতাই পিয়াজ ক্ৰয় কৰিবলৈ যাওঁতে যদি পিয়াজৰ দাম বাঢ়িছে তাৰ কাৰণটো যে ৰাছিয়া আৰু ইউক্ৰেইনৰ সংঘাত সেই কথাটো কেতিয়াবা বুধাত অসুবিধা পায় মই বুজাই আছো অতি সংক্ষেপত কৈ আছো হয় আপোনাৰ আমাৰ অসমত এবাৰ এজন মানুহে সুধিলে যে মোক ধৰি লওক এই মুৰ্গী পালে যে হয় মুৰ্গীৰ কাৰণে মোক সয়াডক লাগে মানে সয়াডক মানে আপোনাৰ যোনটো মেছেজ খুৱাই ন আমাৰ অসমতো নাহে বাহিৰৰ পৰা ম্যাক্সিমাম আহে আপোনাৰ ৰাজস্থানৰ বা সৰি এখন পায় আপোনাৰ কি বুলি কয় ৱেষ্ট বেংগলৰ পৰা আহে তো তেওঁ বোলে কিমান লাগিব বোলে এখন সৰু ট্ৰাকত আহিলে বোলে ডাঙৰ পাৰ্টি গৈছে বোলে সৰু ট্ৰাকত এটা কষ্ট নখলাও মানে আলটিমেটলি কি হয় ট্ৰান্সপোৰ্টেশন কষ্টটো বহুত এক্সপেন্সিভ পৰি যায় মানে সৰু ট্ৰাকেদি যদি বস্তু আহে বস্তু আহি নাপাব মই হেতু কথা কৈ আছিলো এটা মানে আলটিমেটলি কি হয় আপোনাৰ যেতিয়া ক্ৰুড অইলৰ দাম বাঢ়ে মানে ক্ৰুড অইল অকল ফেক্টৰ নকম বাকি ফেক্টৰো আছে ক্ৰুড অইলৰ যেতিয়া দাম বাঢ়িব মানে পেট্ৰল ডিজেলৰ দাম বাঢ়িব পেট্ৰল ডিজেলৰ দাম বাঢ়িলে মানে ট্ৰান্সপোৰ্টেশন বাঢ়িব আৰু বস্তুবিলাক কি মুভমেন্ট হৈ যায় ইণ্ডিয়াত যে এটা চাওক আমাৰ নিজৰ ৰাজ্যৰ সব প্ৰডাকশন হয় এটা টেনশন নাই কিন্তু সব বস্তু বাহিৰৰ পৰা আনিব লাগে আমাৰ ইভেন পৰ্কু বাহিৰ আমাৰ হাৰিয়ানাৰ পৰা এতিয়া সেলফ সাফিসিয়েন্সি কথা পাতি আছো আমাৰ অসমত তো হেনেকেতো সব জায়গায় বস্তু ডিস্ট্ৰিবিউশন হয় এখন ষ্টেটে সব বস্তু প্ৰডাক্ট নকৰে নহয় বস্তুখিনি মুভমেন্ট হয়
আৰু হেতু কাৰণে কি হয় ট্ৰান্সপোৰ্ট আৰু চাওক এইবিলাক আপুনি পিয়াজৰ কথা পিয়াজটো বাৰু জলদি বেয়া নহয় কিন্তু মই এটা উদাহৰণ দিছো সেলফ সাফিসিয়েন্সি কথা কৈছে ৰাজ্য সেলফ সো এতিয়া ইনফ্লেশনটো বিভিন্ন ফ্যাক্টৰ দিছে এতিয়া ধৰিলে চাওক গুটে গ্লোবালি কি হৈছে যেতিয়া কোভিড আহিলে সবৰ সাপ্লাই বন্ধ হৈ গৈছে যে নিকেল যদি আপুনি চাই কমোডিটি আপোনাৰ ইলেক্ট্ৰিক ভেহিকল ইউজ কৰে অল টাইম হাই মজুমদাৰ ডাঙৰীয়া মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত পুনৰ বহু কথা পাতিবলৈ আছিল ৰেষ্টৰেশ্যন অফ লিভলিহুড এমএছএমই জীৱিকা সুনিশ্চিত কৰা আৰু বিশেষকৈ আনএমপ্লয়মেণ্ট নিবনুৱা সমস্যাৰ কথা কিন্তু এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত সেই বিষয়কিটাক আমি স্পৰ্শ কৰিবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছো আৰু আজিৰ এই অনুষ্ঠানৰ আমি শেষৰটো খণ্ডত উপনীত হৈছো বহু কথা পাতিবলৈ আছিলে বহু কথা ইতিমধ্যে পতা হ'ল মই পুনে ডক্টৰ কলিতা আপোনাৰ ওচৰলৈ যাব বিচাৰিম নিবনুৱা সমস্যা দেশত প্ৰায় কিমান 4 কোটি নিবনুৱা এতিয়াও আছে পঞ্জীকৃত নিবনুৱা আৰু কোৱা হৈছে এই নিবনুৱা সমস্যা সমাধান হ'ব যদি প্ৰতি বছৰে 1 কোটি নিবনুৱা 1 কোটি চাকৰি সৃষ্টি কৰা হয় গতিকে কালিৰ বাজেটখনে কি আশা বতৰা নিবনুৱা সমস্যা সমাধানৰ দিশত কঢ়িয়াই আনিব পাৰে সংক্ষেপত সময় বহুত কম নিবনুৱা সমস্যা সমাধান কৰিবলৈ প্ৰথমতে কেৱল চাকৰি সৃষ্টিয়ে নহয় আমি আত্মসংস্থাপনৰো যথেষ্টখিনি ব্যৱস্থা ৰাখিব লাগিব বাজেটত আমি আশা ৰাখিছো যে অহাকালিৰ বাজেটত বিশেষকৈ আত্মনিৰ্ভৰশীল মেক ইন ইণ্ডিয়া বা ষ্টাৰ্টআপ এই তিনিটা পেকেজৰ যোগেদি এনেকুৱাকৈ আত্মনিৰ্ভৰশীল চাকৰিৰ সৃষ্টি কৰা হওক যাৰ ফলত আমাৰ যি বৰ্ধিত সংখ্যা সেই সংখ্যাখিনিয়ে কিছু পৰিমাণৰ চাকৰি আত্মসংস্থাপনৰ ব্যৱস্থা নিজে নিজে ক্ৰিয়েট কৰিব পাৰে আজি ৰাষ্ট্ৰপতিৰ ভাষণত মই শুনিছিলো যে 2016 চনত যি 700 ষ্টাৰ্টআপ আছিল তাৰ পৰিমাণ প্ৰায় 14000 হৈছে গৈ ষ্টাৰ্টআপৰ ক্ষেত্ৰত গতিকে ষ্টাৰ্টআপৰ ক্ষেত্ৰতো আমি যদি আৰু বেছি আগ্ৰাসী মনোভাৱ চৰকাৰে লয় কৰ ব্যৱস্থাৰ সৰলীকৰণ মানে সিঙ্গল উইন্ডো যেটো সিস্টেম আছে তাক যদি আৰু বেছি দৃঢ় কৰা হয় অনুজ্ঞাপত্ৰ সৰলীকৰণ অনুজ্ঞাপত্ৰ লাইসেন্সিংৰ যিখিনি সমস্যা সেই সমস্যাখিনি যদি সমাধান কৰা হয় তেনেহলে নতুন প্ৰজন্ম হয়তো ব্যৱসায়ৰ বাবে আকৌ আগবাঢ়ি আহিব আত্মসংস্থাপনৰ আৰু এটা কথা হৈছে হেয়া হৈছে এমএছএমই সেক্টৰক আৰু বেছি গুৰুত্ব প্ৰদান মুদ্ৰা লোনৰ ক্ষেত্ৰত আমি কিছুমান সফলতা যোৱা কেইবছৰত আমি লাভ কৰিছো কিন্তু তেনেকুৱা ধৰণৰ সফলতা কিন্তু আৰু অধিক প্ৰয়োজন কাৰণ কৰোনা কালত যিখিনি চাকৰি হেৰুৱালে তাৰ উপৰিও আগৰ যিখিনি নিবনুৱা আছে এই আটাইখিনিকেই কিন্তু আমাৰ ব্যৱস্থাটোৱে এবজৰ্ব কৰিবলৈ একমোডেট কৰিবলৈ চৰকাৰৰ দৃঢ় পদক্ষেপ আৰু অতি প্ৰয়োজন মই অসমৰ কথাই কৈছো যে অসমত এবাৰ আজি কেইবছৰমান আগতে সোণোৱাল চৰকাৰৰ দিনত এডভান্টেজ আসাম নামেৰে আমাৰ মানে সামগ্ৰিক উদ্যোগিক চিত্ৰ পৰিৱৰ্তন কৰিবলৈ প্ৰচেষ্টা চলোৱা হ'ল কিন্তু পাছত যিটো সামাজিক অৱস্থা সৃষ্টি হ'ল তাৰ ফলত আমি কিন্তু হে এডভান্টেজ আসামৰ সফলতাবোৰ নাপালো বা প্ৰবাসী অসমীয়া সকলকে এংগেজ কৰিব পৰা নগল গতিকে ভাৰতৰ ক্ষেত্ৰতো আজি কোৱা হৈছে ৰাষ্ট্ৰপতি গৰাকীয়ে কৈছে যে $48 বিলিয়ন মানে নতুনকৈ প্ৰত্যক্ষ বিনিয়োগ হৈছে কিন্তু এইবোৰৰ লগত সৰ্বসাধাৰণ ৰাইজৰ নিষ্পেষিত মানে সুখিত দৰিদ্ৰ লোকৰ যদি লাভৱান হ'ব লাগে তেনেহলে এমএছএমই ক্ষেত্ৰত কিন্তু আৰু অধিক গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা মই ভাবো যাৰ ফলত আমাৰ নিবনুৱা সমস্যা কিছু পৰিমাণে হেৰুৱা জীৱিকা তেতিয়া সুনিশ্চিত হ'ব অভিজিত দেৱ ষ্টাৰ্টআপৰ কথা কোৱা হৈছে ষ্টাৰ্টআপ দেখাব গৈছে 2014 ৰ পৰা দি বাজৱৰ্ড এটা কথাটো হৈছে যিসকলে ষ্টাৰ্টআপ কৰিব বিচাৰিছে তেওঁলোকক পইচাৰো প্ৰয়োজন হ'ব গতিকে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিব কালিৰ বাজেটে ষ্টাৰ্টআপ খুলিব খোজা সকলক আশাৰ বতৰা দিবনে not only startup যেটো মানে আৰম্ভ হৈছিল আই থিংক আজিৰ ইকোনমিক সাৰ্ভেজত দিছে around 85 startups of unicorn status লাভ কৰিছে ভাৰতবৰ্ষৰ 85 হে ইউনিকৰ্ন 85 but it's very less in numbers আৰু startup-or ability to produce job etu dekhibo lagibo because these are all innovative projects and it is all run by artificial intelligence ot apunar employment to iman generate nohoy it's just mind driven game আজি যেটো ফিগার আহিছে ইপিএফ or registration 2021 ত it is around 14.5 lakhs means hoise মানে there যেতি আপনি ইপিএফ of register hoise that means a job has been created he is getting but it is on a very lower actually on a graph of EPF for hoise
in totality apuni je dekhe there apuni organized sector kotha koise PF it is mostly organized sector unorganized sector apuni jodi dekhe I think government has to come up with a strategic device plan eta ahibo lagibo how to unorganized sector ki kori to get into the formal stream of economy. MSME kotha MSME is a part. MSME is also a part of organized thing. Unorganized sector is your mane unorganized sector formal economic stream ot anibor karone government or if it is really meant that job generation to jetu apuni kole government can't give job to everybody. This is impossible. Organized sector no Indian employment is mostly unorganized, beshi unorganized. দেখা পোৱা গৈছে দেৱ মই মজুমদাৰ আপোনাৰ ওচৰলৈ আহিব পাৰিব ষ্টাৰ্টআপে নিবনুৱা সমস্যা সমাধান কৰিব পাৰিব নাই ষ্টাৰ্টআপদি নিবনুৱা সমস্যা পটককে আপুনি ষ্টাৰ্টআপ বুলি ক'লে ষ্টাৰ্টআপ মানে ষ্টাৰ্টআপে ধৰি না মানুহে আপোনাক ইমান হায়াৰ কৰিব কিন্তু ষ্টাৰ্টআপ ইজ অলসো ওৱান ৱে কিন্তু গোইং ফৰৱাৰ্ড লাহে লাহে আগবাঢ়িব কেছটো কওঁ এতিয়া একচুৱেলি গভৰ্ণমেণ্টে যোনবিলাক স্কিম লৈছে মই PLI স্কিমৰ কথা ক'লোঁ যে PLI মানে আপুনি কেপাচিটি ইউটিলাইজেশ্যন কৰক বঢ়াওক তো সেনেকৈ একচুৱেলি আপোনাৰ টেক্সটাইলতো লৈছে আৰু মোৰ মতে লাগিছে প্ৰবেবলি PLIত আপোনাৰ এবাৰ 1.97 যোনটো 97 লাখ কৰৰ পৰা হেতু বাঢ়িব PLI মানে পাৰফৰমেন্স লিংক ইনচেন্টিভ আৰু তেতিয়া আপুনি কেপাচিটি বঢ়ালে মানে আপুনি হায়াৰিং কৰিব তো হিটস ওয়ান অফ দা ওয়ে প্ৰবেবলি হেতু চাব এটা পারফরম্যান্স এনহান্স বেসিক্যালি অবজেক্টিভ কোম্পানি পারফরম্যান্স মানে প্ৰডাকশন বঢ়া মানে আপুনি মানুহ ৰাখিব ন মানে আপুনি তেতিয়া ইনসেন্টিভ পাব হেতু মানে আপুনি হেতু এটা বিজনেছৰ ইনসেন্টিভ হয় আৰু এই কাৰণে I just add এই যে ম্যানুফ্যাকচারিং সেক্টর নহয় I think কালি আপন আমাৰ দেখিব লাগিব how much investment goes into the manufacturing that will have a direct impact on employment generation আপুনি কৈছে না মই যোনটো চাইনা +1 মানে স্ট্র্যাটেজি কৰাইছো মানে ইন্ডিয়া can be a hub ship China বা maximum ship India try কৰিছে গভৰ্ণমেণ্টে লাষ্ট 1.5 বছৰ পৰা ট্ৰাই কৰি আছে টাইম লাগে বস্তুখিনি সাডেনলি নহয় কিন্তু এটা কথা আৰু এটা হ'ব পাৰে সাগে এমএনৰেগাটো যোনটো ৰুৰেলত হোৱা নাই 73000 crore মানে কাট ডাউন কৰিছিলে 1 হয় 70,000 crore বা প্ৰবাবলি বঢ়াব হয় মজুমদাৰ ডাঙৰীয়া মই সমাপ্ত কৰিব লাগিব গৌৰৱ চৌধুৰী সময় সমাপ্ত হৈ গ'ল আপোনাৰ ওচৰলৈ যাব নোৱাৰিলোঁ পৰৱৰ্তী সময়ত আপোনাৰ ওচৰলৈ যোৱাৰ চেষ্টা কৰিম কালিলৈ আমাৰ এটা আলোচনা আছে এই সন্দৰ্ভত বিশেষকৈ দেখা পোৱা গ'ল ষ্টাৰ্টআপে সকলোৱে ক'লে নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে কিন্তু যদি পাব্লিক স্পেণ্ডিং আমি কিছু চেক্টৰত বহাওঁ হেল্থ চেক্টৰে হওক বা শিক্ষা খণ্ডই হওক তেতিয়া কিছু নিবনুৱা সমস্যাৰ দিশত সুফল পোৱা যাব কাইলৈ বিত্তমন্ত্ৰীগৰাকীয়ে বাজেট দাখিল কৰিব বাজেট পাঠ কৰিব এই বাজেটে যাতে দেশবাসীৰ কাৰণে আশাৰ বতৰা কঢ়িয়াই আনে সেয়া আশা কৰিম কালি পুনৰ 10 বজাত আমি বাজেটৰ প্ৰি বাজেটত আলোচনা কৰিম আৰু বাজেট পাঠ কৰাৰ পিছতো বাজেটখনৰ আমি আলোচনা কৰি বাজেটখনে কি আশা বতৰা কৰিলে সেই আলোচনা কৰিবলৈ চেষ্টা কৰিম আজি এই ইমানতে অনুষ্ঠান সামৰিব লাগিব আজি অনুষ্ঠানত উপস্থিত থকাৰ কাৰণে পেনেলিষ্ট সকলকে ধন্যবাদ জনাইছো কাইলৈ পুনৰ আমি বাজেটৰ বিষয়ে আলোচনা কৰিম কিন্তু এতিয়ালৈ আলোচনা সামৰিব লাগিব শুভৰাত্ৰি এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড